নমস্কাৰ ফ্ৰেণ্ডছ, পুনৰ আপোনালোকক জি কে টু চেপৰ্ট চেনেললৈ স্বাগতম জনাইছোঁ। ফ্ৰেণ্ডছ, পুনৰ এটি নতুন ভিডিঅ'লৈ আপোনালোকৰ সন্মুখত উপস্থিত হৈছোঁ। ফ্ৰেণ্ডছ, আজি আপোনালোকৰ সৈতে আলোচনা কৰিব বিচাৰিছোঁ। ফ্ৰেণ্ডছ, যদিহে আপোনালোকে চৰকাৰী ঘৰ লাভ কৰিছে, চৰকাৰী ঘৰৰ টকা আপোনালোকৰ কেতিয়ালৈকে সোমাব, আৰু যদি আপোনালোকৰ টকাটো সোমাইছে, কিমান টকা সোমাইছে, কিমান তাৰিখত সোমাইছে, লগতে যদি আপোনালোকৰ টকা পেণ্ডিং আছে, ক'ত পেণ্ডিং আছে, সকলোখিনি ডিটেইলছ আপোনালোকে জানিব পাৰিব। আৰু ফ্ৰেণ্ডছ, এই সকলোখিনি তথ্য জানিবলৈ হ'লে আপোনালোকে ভিডিঅ'টো শেষলৈকে চাই থাকিব। যদিহে প্ৰথমবাৰৰ বাবে চেনেলটোত আহিছে, ছাবস্ক্ৰাইব কৰি ল'ব, কাষত থকা বেল বটনটো প্ৰেছ কৰিব, অল প্ৰেছ কৰিব, যাতে আপোনালোকে এনেকুৱা ধৰণৰ ইনফৰ্মেটিভ ভিডিঅ' ন'টিফিকেশ্যনবিলাক পাই থাকিব পাৰে। গতিকে আজিৰ ভিডিঅ'টো আৰম্ভ কৰিছোঁ আপোনালোকক। ফ্ৰেণ্ডছ, প্ৰথমতে আপোনালোকৰ মোবাইল ফোনটোত যিকোনো এটা ব্ৰাউজাৰ অ'পেন কৰি ল'ব, আৰু ব্ৰাউজাৰটো অ'পেন কৰাৰ পিছত আপোনালোকে গুগলত টাইপ কৰিব pmayg.in, এইটো আপোনালোকে টাইপ কৰিব। টাইপ কৰাৰ পিছতে আপোনালোকে চাৰ্চ বটনটোত ক্লিক কৰি দিব, আৰু ইয়াৰ যিটো প্ৰথম অপশ্যন আহিছে, এইটো অপশ্যনটোত আপোনালোকে ক্লিক কৰি দিব। আৰু ক্লিক কৰাৰ পিছতে এনেকুৱা ধৰণৰ পেজ অ'পেন হৈ যাব। প্ৰথমতে এই আইকনটোত আপোনালোকে ক্লিক কৰিব, লেংগুৱেজ ভাষাটো প্ৰথমতে আপোনালোকে চিলেক্ট কৰাই ল'ব ইয়াৰ পৰা। আৰু ভাষাটো চিলেক্ট কৰাৰ পিছতে আপোনালোকে ইয়াতে ওপৰৰ যিটো আইকন আছে, এই আইকনটোত আপোনালোকে ক্লিক কৰি দিব। ক্লিক কৰাৰ পিছতে এনেকুৱা ধৰণৰ পেজ অ'পেন হৈ যাব। আপোনালোকে স্ক্ৰল ডাউন কৰি পেলাই তললৈ আহিব, ইয়াতে যিটো ডেস্কটপ চাইজ আছে, ইয়াতে আপোনালোকে টিক মাৰ্কটো দি দিব। ফ্ৰেণ্ডছ, এতিয়া আপোনালোকে চাব পাৰিছে ইয়াতে বহুতবিলাক অপশ্যন আহিছে। আপোনালোকে এই আইকনটোত আপোনালোকে ক্লিক কৰি দিব, আৰু এই আইকনটোত ক্লিক কৰাৰ পিছতে আপোনালোকে ৰিপৰ্ট এইটো অপশ্যনটোত আপোনালোকে ক্লিক কৰি দিব। আৰু ফ্ৰেণ্ডছ, আপোনালোকে চাব পাৰিছে এতিয়া নতুন এখন পেজ খোলকৈ গৈছে, ইয়াতে বহুতবিলাক অপশ্যন আহিছে। আপোনালোকে স্ক্ৰল ডাউন কৰি পেলাই তললৈ আহিব, পুনৰ আপোনালোকে স্ক্ৰল ডাউন কৰি পেলাই তললৈ আহিব। আৰু ফ্ৰেণ্ডছ, আপোনালোকে চাব পাৰিছে এতিয়া নতুন এটা অপশ্যন আহিছে, FEFMS ৰিপৰ্টছ, এইটো অপশ্যনলৈ আহিব। এইটো অপশ্যনত গৈ আপোনালোকে ইয়াতে আপোনালোকে FTO ট্ৰানজেকশ্যন, এইটো অপশ্যনটোত আপোনালোকে ক্লিক কৰি দিব। ফ্ৰেণ্ডছ, আপোনালোকে চাব পাৰিছে এতিয়া এখন নতুন পেজ অ'পেন হৈ গৈছে, আপোনালোকে স্ক্ৰল ডাউন কৰি পেলাই তললৈ আহিব। আৰু ফ্ৰেণ্ডছ, আপোনালোকে চাব পাৰিছে প্ৰথম যিটো অপশ্যন আছে, এই আইকনটোত আপোনালোকে ক্লিক কৰি দিব। আৰু ফ্ৰেণ্ডছ, আইকনটোত ক্লিক কৰাৰ পিছতে দুটা অপশ্যন আহিছে। প্ৰথম যিটো অপশ্যন আছে জেনেৰেল ফাইনেন্সিয়েল, ইয়াৰ এইটো অপশ্যনে আপোনালোকে চিলেক্ট কৰি ৰাখিব। আৰু এইখিনি চিলেক্ট কৰাৰ পিছতে আপোনালোকে ফাইনেন্সিয়েল ইয়াৰটো আপোনালোকে ইয়াৰ পৰা চিলেক্ট কৰাই ল'ব, আপোনালোকৰ কোনটো ছেশ্যন হয় 2022-2023, এইটো চিলেক্ট কৰাই ৰাখিব। আৰু এইখিনি কমপ্লিট কৰাৰ পিছতে আপোনালোকে তলত লৈ আহিব, আৰু ইয়াৰ পিছতে অপশ্যন আহিছে আপোনালোকৰ, এইটো অপশ্যনত আপোনালোকে চিলেক্ট কৰিব, প্ৰধানমন্ত্ৰী আৱাস যোজনা গ্ৰামীণ, এইটো অপশ্যনত আপোনালোকে চিলেক্ট কৰি ৰাখিব। প্ৰথম যিটো অপশ্যন আছে এই অপশ্যনটোত আপোনালোকে ক্লিক কৰি ৰাখিব। এইখিনি ক্লিক কৰাৰ পিছতে আপোনালোকে স্ক্ৰল ডাউন কৰি পেলাই তললৈ আহিব, তলৰ যিটো অপশ্যন আছে আইকনটোত ক্লিক কৰিব, ষ্টেট ৰাজ্যখন আপোনালোকে চিলেক্ট কৰাই ৰাখিব। আৰু ফ্ৰেণ্ডছ, ৰাজ্যখন চিলেক্ট কৰাৰ পিছতে তলত জিলা ডিষ্ট্ৰিক্টখন আপোনালোকে চিলেক্ট কৰাই ল'ব, আপোনালোকৰ ডিষ্ট্ৰিক্টখন কোনখন হয় ডিষ্ট্ৰিক্টটো চিলেক্ট কৰাই ল'ব। আৰু ডিষ্ট্ৰিক্টটো চিলেক্ট কৰাৰ পিছত তলত আপোনালোকে চিলেক্ট কৰাই ল'ব আপোনালোকৰ ব্লকটো কোনটো পৰে, আপোনালোকে ব্লকটো ইয়াৰ পৰা চিলেক্ট কৰাই ল'ব। আৰু ব্লকটো চিলেক্ট কৰাৰ পিছতে তলৰ যিটো আইকন আছে আইকনটোত আপোনালোকে ক্লিক কৰি দিব, ইয়াতে বহুবিলাক অপশ্যন আহিছে। প্ৰথম যিটো অপশ্যন আছে FTO জেনেৰেল, এইটো অপশ্যনটোত আপোনালোকে চিলেক্ট কৰি ৰাখিব। আৰু এইখিনি কমপ্লিট কৰাৰ পিছতে আপোনালোকে পুনৰ স্ক্ৰল ডাউন কৰি পেলাই তললৈ আহিব, আৰু ইয়াতে যিটো সংখ্যা দিয়া আছে সংখ্যাটো আপোনালোকে মাইনাছ কৰিলে কিমান হয় সেইটো আপোনালোকে ইয়াতে লিখি দিব। লিখাৰ পিছতে আপোনালোকে ছাবমিট বটনটোত আপোনালোকে ক্লিক কৰি দিব। আপোনালোকে চাব পাৰিছে ছাবমিট বটনত ক্লিক কৰাৰ পিছতে ডিটেইলছ আহি গৈছে। আপোনালোকে চাব পাৰিছে এতিয়া ডিটেইলছ FTO ট্ৰেঞ্জেকশ্যন আহি গৈছে, ইয়াতে ডিষ্ট্ৰিক্টটো আহি গৈছে, ব্লকটো আহি গৈছে, লগতে FTO ফাইল নেমটো আহি গৈছে, বেনিফিচিয়াৰী আহি গৈছে, লগতে কিমান টকা আপোনালোকৰ সোমাইছে, ডিটেইলছ আপোনালোকে ইয়াৰ পৰা চাব পাৰে। যদিহে আপুনি চৰকাৰী ঘৰটো লাভ কৰিছে, চৰকাৰী ঘৰৰ টকা সোমাইছে নে নাই জানিবলৈ হ'লে আপোনালোকে প্ৰথমতে যিটো FTO নেম আছে এইটো আপোনালোকে জানিব লাগিব। আৰু যদি নাজানে তথাপিও আপোনালোকৰ অসুবিধা নাই, আপোনালোকে যিকোনো এটা FTO নাম্বাৰ এইটোত আপোনালোকে ক্লিক কৰি দিব। আৰু ক্লিক কৰাৰ পিছতে আপোনালোকে স্ক্ৰল ডাউন কৰি পেলাই তললৈ আহিব, ইয়াতে চাব পাৰিছে পঞ্চায়ত নেমটো আহি গৈছে, লগতে ভিলেজ নেমটো আহি গৈছে, এনেকৈ আপোনালোকে চেক কৰি যাব, ডিটেইলছ আপোনালোকে চাব পাৰিব। যদি আৰু ফ্ৰেণ্ডছ, যদিহে আপোনাৰ FTO নাম্বাৰটো আছে, FTO নাম্বাৰটো চেক কৰিব ইয়াতে আছে নে নাই। যদি আপোনালোকৰ FTO নাম্বাৰটো ইয়াতে আছে, FTO নাম্বাৰটোত আপোনালোকে ক্লিক কৰি দিব। ক্লিক কৰাৰ পিছতে আপোনালোকৰ ডিটেইলছ আহি যাব, ইয়াতে পঞ্চায়ত নেমটো আহিব, ভিলেজ নামটো আহিব, ৰেজিষ্ট্ৰেশ্যন নাম্বাৰটো আহিব, বেনিফিচিয়াৰী নামটো আহিব, লগতে বেংক নামটো আহিব, বেংকত নাম্বাৰ আহিব, কিমান টকা সোমাইছে, কিমান তাৰিখত সোমাইছে, কোনটো ইনষ্টলমেণ্ট সোমাইছে, ডিটেইলছ আপোনালোকে ইয়াৰ পৰা জানিব পাৰিব। আৰু ফ্ৰেণ্ডছ, আপোনালোকে নিশ্চয় বুজি পালে চৰকাৰী ঘৰৰ টকা আপোনালোকে কেনেকৈ চেক কৰিব পাৰিব, কোনটো ইনষ্টলমেণ্ট সোমাইছে, কিমান টকা সোমাইছে, কিমান তাৰিখত সোমাইছে, ডিটেইলছ আপোনালোকে ইয়াৰ পৰা জানিব পাৰিব।
গটিকে আজির ভিডিওখনে এখানে বন্ধ কল যদি আপোনাৰ ভাল লাগিছে এটি লাইক কৰিব কমেন্ট কৰিবলে নিশ্চয় জনাই দিব আপোনাক ভিডিওটো কেনে গৈছে আৰু যদি প্ৰথমবাৰৰ বাবে চেনেলটো ৰেছে সাবস্ক্রাইব কৰি লব কাখত টকা বেল বাটনটো প্ৰেছ কৰিব অল প্ৰেছ কৰিব যাতে আপোনাক এনে ধৰণৰ ইনফৰমেটিভ ভিডিও নোটিফিকেশন বিলাক পাই থাকিব পাৰে গটিকে আজিলৈ মানে বন্ধ কল ধন্যবাদ